নিৰংকুশ সংখ্যাগরিষ্ঠতার পুনের ক্ষমতালৈ আহিল বিজেপি মিত্রজোট। দেওবারের ফলাফলে বহু নতুন মুখক পঠিয়ালে দিসপুরলৈ। সর্বকনিষ্ঠ আশরাফুল হুসেইনকে ধরি চল্লিশরও অধিক বিধায়কে শুৱনি কৰিব এইবাৰৰ মসনদ। বিধানসভা মজিয়াতো দেখা যাব নতুন মুখৰ বলিষ্ঠ নেতৃত্বক। কারাগারের পরাই নির্বাচনত অবতীর্ণ হয়ে শিবসাগরের পরা জয়ী হল কৃষক নেতা অখিল গগৈ। ২০২১ চনের বিধানসভার নির্বাচনের ফলাফলত সর্বকনিষ্ঠ প্রার্থী রূপে জয়ী হল চেঙা সমষ্টির পরা AIUDFর হয়ে প্রতিদ্বন্দ্বিতা করা আশরাফুল হুসেইন। ২৭ বছরীয় আশরাফুলের হাতত ধরাশায়ী হল কংগ্রেসের হেভিওয়েট প্রার্থী সুকুর আলী। বন্ধুত্বপূর্ণ প্রতিদ্বন্দ্বিতা হওয়া চেঙা সমষ্টিত মহাজোটর প্রার্থী তথা প্রাক্তন মন্ত্রী সুকুর আলী থাকে তৃতীয় স্থানতে। ন উদ্যমেরে রাইজর হয়ে কাম করার পণ লৈ দিসপুরলৈ আহিব ২৭ বছরীয় আশরাফুল হুসেইন। জনগণে বিচাৰিছিল পরিবর্তন, জনগণে বিচাৰিছে সমষ্টিৰ উন্নয়ন, জনগণে বিচাৰিছে তেওঁলোকৰ কথা কোৱা, তেওঁলোকৰ কাৰণে কাম কৰা মানুহক। আৰু যাৰ কাৰণে যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে আমাক জনগণে তুলি আনিছে। আমি অতি সাধাৰণ পৰিয়ালৰ পৰা উঠি আহিও সাংবাদিকতাৰ মাৰফতেৰে আহি সামাজিক কাম কাজৰ জৰিয়তে মানুহৰ মাজত যি চিনাকি আৰু পৰিচিত হৈছিলোঁ, মানুহক সেৱা কৰিবলৈ যি মানসিকতা মানুহক দাঙি ধৰিছিলোঁ, তাৰ বিনিময়তে কিজানি জনগণে আজি আমাক বাছনি কৰিছে। সুকুৱালি হৰাৰ একেটাই কাৰণ, তেওঁতে বিধানসভাত জিন্দগীত কথা নকয়, জনগণৰ কাৰণে এটা মাত নামাতে, জনগণৰ কাৰণে মাত নামাতিলে জনগণৰ সুখে দুখে তেওঁলোক কাষত নাথাকিলে, উন্নয়ন নকৰিলে তেওঁলোকে জনগণে তেওঁলোক ভোট দিয়ে। ইফালে নাহৰকটীয়া সমষ্টিৰ পৰা জয়ী হৈ দিসপুৰলৈ নিৰ্বাচিত হ'ল বিজেপিৰ এখন নতুন মুখ তৰংগ গগৈ। প্ৰাক্তন মন্ত্ৰী তথা নাহৰকটীয়াৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰণতি ফুকন, AJPৰ লুৰিণ জ্যোতি গগৈ আৰু অগপৰ প্ৰাৰ্থী নৰেন সোণোৱালক পৰাজিত কৰি বৃহৎ ভোটৰ ব্যৱধানত জয়ৰ মুখ দেখিলে তৰংগ গগৈয়ে। চাবুৱাত অগপ প্ৰাৰ্থী পোনাকণ বৰুৱা, ডুমডুমাত বিজেপি প্ৰাৰ্থী ৰূপেশ গোৱালা, তিতাবৰত কংগ্ৰেছ প্ৰাৰ্থী ভাস্কৰ জ্যোতি বৰুৱা, বিহপুৰীয়াত ডক্টৰ অমিয় কুমাৰ ভূঞা, সৰুপথাৰত বিজেপি প্ৰাৰ্থী বিশ্বজিৎ ফুকন, লখিমপুৰত কংগ্ৰেছ প্ৰাৰ্থী ডক্টৰ জয়প্ৰকাশ দাসক পৰাজিত কৰি ৰাইজৰ কণ্ঠ হৈ ৰাইজৰ কাম কৰিবলৈ জনতাই ৰায় দিলে বিজেপি প্ৰাৰ্থী মানৱ ডেকাৰ পক্ষত। বিজয় কৃতিত্ব ভাৰতীয় জনতা পাৰ্টীৰ শীৰ্ষতম নেতাৰ পৰা আমাৰ বুথৰ প্রতিজন কর্মীলকে মই কৃতিত্ব দিম। একেদরে সিপাজার সমষ্টির পরা বৃহৎ ভোটর ব্যবধানত জয়ী হয়ে প্রথমবারলৈ দিসপুরের পদূলিলৈ আহিল বিজেপি প্রার্থী তথা অসম সাহিত্য সভার প্রাক্তন সভাপতি পরমানন্দ রাজবংশী। আজি ভারতীয় জনতা পার্টি হয়ে পেলায় আমাক তেওঁ বিজয়ের মাল্য জয়মাল্য পিন্ধালে। মই সেই কারণে সমগ্র আমার দরংবাসী আর বিশেষকৈ সিপাজারবাসী জাতি ধর্ম বর্ণ ভাষা নির্বিশেষ সকলকে মোৰ আন্তরিক শ্রদ্ধা রসলা জ্ঞাপন করছো। বটদ্রওয়াত বিধায়িকা আঙুরলতা ডেকাক পরাস্ত করে জয়ের মুখ দেখিলে মহাজোটর প্রার্থী শিবামণি বরাই। মো বটদ্রবাবাসী রাইজক মূর ফালের পর অশেষ ধন্যবাদ জ্ঞাপন করছো যে আজি বটদ্রবাবাসী রাইজর কারণে মানে আজি এই স্থানত উপনীত হয়েছো। আমি উন্নয়ন করবই লাগিব, উন্নয়নটো সদায় থাকিব। পলাশবাড়ির রাইজেও এখন নতুন মুখক অগ্রাধিকার দিলে। দিসপুরলৈ নির্বাচিত হল বিজেপি প্রার্থী হেমাঙ্গ ঠাকুরিয়া। রাইজৰ সমস্যা সমাধান কৰি প্ৰতিটো ক্ষণতে ৰাইজৰ কাষত ছাঁটোৰ দৰে থিয় হৈ ৰাইজৰ কাম কৰাৰ প্ৰতিশ্ৰুতি দিলে হেমাঙ্গ ঠাকুৰিয়াই। ৰাইজৰ যিহেতু আশীৰ্বাদ পাইছোঁ, আমাৰ দায়িত্ব বাঢ়িলে। এজন বিধায়ক হিচাপে নিশ্চয়কৈ পলাশবাড়ী সমষ্টিত যথেষ্টখিনি কাম কৰিবলগা আমাৰ আছে। বৰহমপুৰ সমষ্টিৰ পৰাও এজন নতুন প্ৰতিনিধিক ৰাইজে নিৰ্বাচিত কৰি পঠিয়ালে বিধানসভালৈ। বৰহমপুৰত সুৰেশ বৰা ঘৰুৱাই জয়ৰ সোৱাদ পালে বিজেপি প্ৰাৰ্থী জিতু গোস্বামীয়ে। এটাই কথা, যিহেতু এবাৰ জনতা মিত্রজোটৰ সরকার হব, আমি আশা করছো অসমত এইবার এক নতুন দিগন্তৰ সৃষ্টি হব। সোণাৰীত ধর্মেশ্বৰ কোঁৱৰ, ৰহাত কংগ্রেস প্রার্থী শশীকান্ত দাস, কমলপুৰত বিজেপি দলৰ নতুন মুখ দিগন্ত কলিতা, বৰক্ষেত্ৰীত কংগ্রেস প্রার্থী তথা প্রাক্তন মুখ্যমন্ত্রী সদ্যপ্রয়াত ডাক্তৰ ভূমিধৰ বৰ্মনৰ পুত্র দিগন্ত বৰ্মন, তলগাঁৱত AIUDFৰ মজিবুৰ রহমান, ভবানীপুৰত AIUDF প্রার্থী ফণীধৰ তালুকদাৰ আৰু মানকাছৰৰ পৰা নিৰ্বাচিত হৈ দিসপুৰলৈ আহিল AIUDF প্ৰাৰ্থী আমিনুল ইছলাম। কাৰ্বি পাহাৰ আৰু ডিমা হাছাও সমষ্টিৰ পৰা নিৰ্বাচিত হৈ আহিল তিনিগৰাকীকৈ নতুন প্ৰাৰ্থী। হাফলং সমষ্টিৰ মহিলা প্ৰাৰ্থী নন্দিতা কাৰলুছা, বৈঠালাংছৰ পৰা ৰূপসিং তেৰণ আৰু হাওৰাঘাটৰ পৰা বিজেপি প্ৰাৰ্থী দৰসিং ৰংহাং। একেদৰে বৰাক উপত্যকাৰ পৰা পাঁচটাকৈ সমষ্টিৰ ৰাইজে বিধানসভালৈ নিৰ্বাচিত কৰিলে পাঁচখনকৈ নতুন মুখক। লক্ষীপুৰৰ বিজেপি প্ৰাৰ্থী কৌশিক ৰয়,
কাটিগড়ার পৰা কংগ্ৰেছ প্ৰাৰ্থী খলিলুদ্দিন বৰভূঞা, তেজপুৰ সমষ্টিৰ পৰা বিজয়ী হৈ আহিল অগপৰ পৃথ্বীৰাজ ৰাভা, ৰঙাপৰাৰ পৰা বিজেপি প্ৰাৰ্থী কৃষ্ণ কমল তাঁতী। বিটিআৰৰ পৰাও বহুকেইখন নতুন মুখক প্ৰাধান্য দিলে ভোটাৰ ৰাইজে। ৰাইজৰ বিপুল সঁহাৰিয়ে পূব কোকৰাঝাৰ সমষ্টিত জয়ী কৰোৱালে ইউ পি পি এল প্ৰাৰ্থী লৰেঞ্চ ইছলাৰীক। লৰেঞ্চ ইছলাৰীৰ হাতত শোচনীয়ভাৱে পৰাজয় বৰণ কৰিলে 35 বছৰে ৰাজনীতিৰ পথাৰত দপদপাই থকা বি পি এফ প্ৰাৰ্থী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। একেদৰে চিডলিত জয়ন্ত বসুমতাৰীৰ হাতত ধৰাশায়ী হ'ল মন্ত্ৰী চন্দন ব্ৰহ্ম। মুখ থেকে চাখালে মন্ত্ৰী ৰিহন দৈমাৰীয়েও। মই স্পষ্ট আছিলোঁ যে এই বিধানসভা সমষ্টিৰ মই জয়ী হৈ যাম, ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সমষ্টিবাসীকে, ভোটাৰসকলক তেওঁলোকে যে সঁহাৰি জনালে। ইফালে সৰভোগৰ পৰা বিজেপি প্ৰাৰ্থী শংকৰ চন্দ্ৰ দাসক পৰাজিত কৰি বিধানসভালৈ আহিল চি পি আই এম প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ। তামোলপুৰৰ পৰা লেহুৰাম বড়ো, বৰমাৰ পৰা ভূপেন বড়ো, চাপাগুৰিৰ পৰা ইউজি ব্ৰহ্ম আৰু ওদালগুৰি সমষ্টিৰ পৰা গোবিন্দ বসুমতাৰীকে ধৰি বহু নতুন মুখে এইবাৰ শুৱনি কৰিব অসম বিধানসভা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।